আৰু লগতে থাকিব আমাৰ
প্রাক্তন প্রধান শিক্ষক দুর্গাপুর প্রাথমিক বিদ্যালয়ের শ্রীযুত মহেশ্বর দাস জানান। حالي زي بابا كرتوس من نظر سمنا لا ما بنو شو بردك رو দুইটা কোণত দি দিয়া খবৰ মানে মই আছো ৰ'ব এটা মই সুধি লওঁ অঞ্চলৰ বিষয়ে লগতে আজি এই অনুষ্ঠানটোৰ বিষয়ে দুষাৰমান বক্তব্য ৰাখিবলৈ গুড ডাইটটো পালন কৰিছোঁ বুলি ক'ব পাৰি যিহেতু স্পেচিয়েলি মই ৰূপাংকৰক যথেষ্ট ফোন কৰি আছে এখন আহাত পলম কৰি তাৰে আৰু আচলতে কলা সংস্কৃতিৰ লগতে আমি দেশখন আগুৱাই যাবলৈ হ'লে ব্যৱসায় বাণিজ্যটো ইতিমধ্যে আগুৱাই যাব লাগিব সেইটোকে যিটো পদক্ষেপ লৈছে ইয়াত তেওঁলোকৰ প্ৰতিভা বিকাশ হ'ব প্ৰতিভা বিকাশ বুলি নকওঁ তেওঁলোকৰ আৰ্থিকভাৱে স্বাৱলম্বী হ'ব পাৰিব লগতে ইয়াত যি মানুহখিনিৰ মাজত মিলাপ্ৰীতি এটা ভাৱ গঢ়ি তুলিব বুলি ভাবোঁ এনেকুৱা বহুত প্ৰব্লেম নাই যথেষ্ট ভাল কাম কৰিছে বিশেষ ক'ব নাযাওঁ সকলোকে মোৰ পুনৰবাৰ মোৰ নমস্কাৰ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আজি এই অনুষ্ঠান ইয়াতে বনাব